বেশি স্থান নামাই বা এটা সেইখান ডিটো অফিস আহিবলগীয়া হৈছে আজি। হে পাটনাক, আমি রাইড মেম লৈছো। এখন কি হলে ভঙা টিঙা বাইকখন? মানে বাইকখন ডিলাৰত নবনাও বুলি কৈছে ল'ৰাটোৱে। ডিলাৰত বহুত পইচা খৰচ হ'ব, সেইটো কাৰণে বাহিৰতে বনাম বুলি কৈছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই গৈ আছো শিৱসাগৰ। শিৱসাগৰ এনেই গৈ আছো। এতিয়া মোৰ লগত গৈ আছে অনুৰাগ। হাই কৈ দিয়া। এখন মোৰ বাইকতে গৈ আছো, এখন থৈ গৈছো। আপোনালোকক যদি এখন বাইকৰ ভিডিঅ' লাগে মোক ক'ব, বনাই দিম ভিডিঅ' চালিয়াকৈ। আজি একা ফবিকডাল লগাই দিবা নেকি? এখন একা ফবিক লাগিব বুলি কৈছে, যদি লগাই ভিডিঅ'টো আপোনালোকক দিম বাৰু। মোৰ বাইকখন এখন দেখিছে মেৰামতি কৰিবলগীয়া অলপ হৈ আছে, দেখা দিছোঁ আপোনালোকক। গিয়াৰডাল দেখিছে নাই, বেয়া হৈ আছে, পুলি চুলি মাৰিব পৰা নাই। সেইটো কাৰণে এতিয়া শিৱসাগৰলৈ যাওঁ, কাম কেইটামান আছে, আপোনালোকক দেখাম কি কি কাম কৰিমগৈ। আৰু দেৱাশিষৰ বাইকখনৰ ওচৰলৈ যাম। আপোনালোকে আগৰ ভিডিঅ'টোত দেখিলেই চাগে বাইকখন, এতিয়া কিমান কি খৰচা হ'ব কি হ'ব তাকে, আৰু কি কি কাম আছে আপোনালোকে গৈ একদম কম আৰু দেই ভালকৈ। এতিয়া যাওঁ। বেছি স্থান নামাৰি বা এতিয়া সেইটো কাৰণে ডিটো অফিচ আহিবলগীয়া হৈছে আজি। মোৰ কামটোতো হৈ গ'ল, ইয়াৰ কামটো হোৱা নাই। এতিয়া ইয়াৰ কামত দৌৰিবলগীয়া হৈছে। এতিয়া যাওঁ, পটককে কৰি লওঁ, নহ'লে আপোনালোকক আজি বস্তু এটা দেখাম বুলি আহিছোঁ, এই বস্তুটো দেখাব নোৱাৰিম। আজি আহিছোঁ ৰংঘৰ, নহ'লে তলাতল ঘৰ যাম, বহুত দিন যোৱা নাই মানে। অ'কে, পটককে গৈ লওঁ, ৰ'ব। অ'কে গাইছ, এতিয়া দ্বিতীয় কামটো মোৰ ভাগৰ হৈ গ'ল, ইয়াৰ নহ'ল, ই আকৌ আহিব লাগিব দ্বিতীয় অফিচলৈ। এতিয়া যাওঁ দেৱাশিষ্টৰ ওচৰলৈ, তেহেঁতৰ বাইককেইখন কি হ'ল কি নহ'ল ডিলাৰত বনাব দিছিলে, এতিয়া ডিলাৰৰ পৰা লৈ আনিলে কৈছে। এতিয়া ক'ত আছে তেহেঁতৰ ওচৰলৈ যাওঁ, ৰংঘৰৰ ওচৰত আছে। আজি আপোনালোকৰ ৰংঘৰ দেখাম, বলক। দেৱাশিষ, বাই বাই। এয়া দেৱাশিষ বাইকখন আনিব যায়হি। আমি আপোনালোকক, মই আপোনালোকক এতিয়া ৰংঘৰ নহয় তলাতল ঘৰ যাম। তলাতল ঘৰত ভাল লাগে, তলাতল ঘৰত যাওঁ। ময়ো ফটো কেইখনমান মাৰোঁগৈ, বহুত দিন ফটো চটো মৰা নাই। আমি দুয়োটাই আৰু পিকনিক খাওঁগৈ বোলে। এতিয়া বোলো পিকনিকৰ মানুহ আহিছে নি চাওঁগৈ, আৰু যাম এইকেইদিন দিচামুখ যাম, গোটেইকেইটাই যাম নেকি? দিচামুখ যাম, গাহৰি লৈ যাম, পূৰা বনাই লৈ খাম, পাৰ্টি এটা কৰিম বাৰু। খালি এতিয়া বোলক তলাতল ঘৰলৈ গৈ থাকোঁ। পাই গ'লোহি ৰংঘৰ, চক ৰংঘৰ। এই সোমাই থাকোঁ, ইয়াত নোসোমাওঁ আৰু। এতিয়া তলাতল ঘৰটো ভিতৰত নোসোমাওঁ, বাহিৰতে ফটো কেইখনমান মাৰিম, বাইকৰ লগতে মাৰিম মই। তলাতল ঘৰ কিমান মানুহ, এইফালে পিকনিক পূৰা। আমিতো আহিয়ে থাকোঁ, এনেই চাওঁ আৰু মানুহবোৰ পিকনিকবোৰকে চাওঁ। ব'লা ব'লা ঘূৰা ঘূৰা, ব'লা এইফালে ব'লা, একো নহয়, এনেই চাওঁগৈ পিকনিক ক'ত ক'ত কি কি হৈছে ন। এইফালে পূৰা ডাঙৰ পিকনিক চলি আছে, আমিও পিকনিক কৰিমগৈ এদিন ক'ৰবাত, বা এইফালে ক'ৰবাত স্কুলৰ চাগে, এপাক ঘূৰি যাওঁগৈ। ব'লা ব'লা এইফালে ফিল্ডতে ঘূৰি দিয়া। অ'কে, অ' ফিল্ড সেইডোখৰলৈ ব'লা। আপোনালোকক বহুত দিন মই বাইকখন দেখুওৱা নাই, বাইকখন আপোনালোকে চিনেমেটিক শ্বৰ্ট এটাৰ লগত চাই লওক। ফটো মাৰি ল'লোঁ, এতিয়া ওলাই দিওঁ। ই ফটো নামাৰিলে, ই আগত মাৰিম বুলি কৈছে। আপোনালোকে যদি কোনোবা তলাতল ঘৰলৈ আহে মোক ক'ব, মই আহি যাম আপোনালোকক লগ কৰিবলৈ। দেখিছে কিমান মানুহ আহিছে, বহুত মানুহ। পিকনিক ছিজনততো আৰু কেইদিনমানৰ পিছততো আপোনালোকে এইডোখৰ পূৰা ভৰ্তি দেখি যাব, এইটো পূৰা ভৰ্তি হৈ যাব। এতিয়া ই ফটো মাৰিব, এই ৰাস্তাটো মাৰিব চাগে, কোনো মাৰিবা, এই ৰাস্তাটোত মাৰিব বোলে ফটো। তাৰপিছত
দেৱাশিষ আহিছে ও নতুন স্কোপ এখন এখন যে গুলি লাগে আকৌ চক তাকো মোৰ ফেভৰেট কালাৰ ব্লেক লগ পাই গ'লো আমাৰ পাৰ্টনাৰকেইটা আমাৰ লখাইছোঁ এইকেইটা আমাৰ পাৰ্টনাৰ হে পাৰ্টনাৰ আমি ৰাইট মেম লৈছোঁ ৰাইট এখন কি হ'লে ভঙা চিঙা বাইক এখন বাইকখন এখন দেখিছে আজি দিনত দেখাই দিছোঁ আপোনালোকক এওঁ বাৰ্থডে খাবলৈ গৈ হ'ল লওঁ দিয়ক বাহিৰতে বনাওক ভালকৈ বনাব চাগে বাহিৰত মানে বাইকখন ডিলাৰত নবনাওঁ বুলি কৈছে ল'ৰাটোৱে ডিলাৰত বহুত পইচা খৰচ হ'ব সেইটো কাৰণে বাহিৰতে বনাম বুলি কৈছে বাহিৰত বনালে কিনো হ'ব বাইকখন আগৰ দৰেতো নহ'ব ন এইবোৰ ৱেল্ডিং চুৱেল্ডিঙে মাৰি দিব চাগে এইবোৰতো ক'ত পাৰ্টছ পাব ডিলাৰৰ পৰাই কিনি আনিব লাগিব এতিয়া বাহিৰত বনাম বুলি কৈছে আৰু সি বনাই দিম বুলি কৈছে গোটেইখন ৰিস্ক লৈছে তেতিয়াহ'লে বনাই দিব ক'ৰবাত চালিয়াকৈ ৰৌকে বাইকখন চালিয়াকৈ বনিলেও হৈ গ'ল এই আগত বুলি কৈছে বোলক আগলৈকে যাওঁ বোলক বোলক গৈ থাকোঁ তেন্তে গাইছ এখন দেখিছে এক্সিডেণ্ট হোৱা বাইকখন দে অলপ উঠি চাইছোঁ বহুত দিন উঠা নাই মিটাৰটো বহুত এইখনে দোকানখন চাগে দেই ৰৌকে পাই গ'লোহি এতিয়া টাইম আহি গ'ল ৰেপটোৱেৰো কিমান কষ্টত লগাইছিলেগৈ বেচেৰাটো গুৱাহাটীলৈ গৈ আজি ফালি দিবলগীয়া হৈছে অঁ গুৱাহাটীত এক ৰাত দুই ৰাতি থাকি পিনি বেচেৰাই বনাইছিলে ই অকলে গৈছিলে ল'ৰাই বনাবলৈ অঁ খালি বাইকখন যদি বনি যায় তুমি আকৌ ৰেপ মাৰিবা নাই আকৌ ৰেপ মাৰিবা নাই খালি দেই পেপাৰটো তাৰমানে টাইটটো কালাৰটো গুচি গ'ল বাৰু সেইটো বেলেগ কথা ৰেপ যদি কালাৰ যায় চাওক এতিয়া কি চালিয়া হৈ গ'ল কোলা যতন হৈ থাকিলে কালি ফোন কৰিছা ফোন ৰিচিভ নাই পা ফোন ৰিচিভ নকৰা থাকিলে ওলাই দিলোঁ এতিয়া তাৰ পৰা এতিয়া আকৌ দ্বিতীয় অফিচলৈ যাওঁ দ্বিতীয় অফিচটো বন্ধ কৰিলে খালি ই নুশুনে বন্ধ কৰিলে বুলি তাক মনৰ সন্তুষ্টৰ কাৰণে লৈ গৈছোঁ আৰু কি লৈ লৈছোঁ চক এক্সষ্টডাল লগাই আছে বি এছ থ্ৰীত খুৱাব বোলে এন এছ 200ত ইমান লাউড হ'ব মাতটো মই এক্সষ্টডাল এই চিজ কৰিহে আহিব হেলমেট গেছ ৰাতি হৈ গ'ল সেয়া দেখিছে আপোনালোকে ষ্টক কিমান আহি গ'ল আৰু এতিয়া বস্তু এটা ল'লোঁ গাড়ীলৈ হুইচেল এটা ল'লোঁ গাড়ীত সেইটো বেলেগ এটা ব্লগ বনাই দিম আৰু ইয়াতে পালোঁ হেলমেট গেছতে পালোঁ বস্তু খুচৰি থাকোঁতে পটককৈ নাপাই গ'লোঁ আৰু আজি যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু লগতে বেল আইকনটো টিপি দিব আৰু জল্দি জল্দি 5K ছাবস্ক্ৰাইবাৰ কৰি দিয়ক আৰু দেই এয়া দেখিছে নাই নতুন নতুন চালিয়া চালিয়া হেলমেট আহি গ'ল বহুত এইটো ভাল লাগিছে মোক মেটেলিক এক্সজৰটো লাগে মানে এইটো কাৰ্বন ফাইবাৰটো পুৰা অ'কে এতিয়া ঘৰলৈ যাওঁ বাই বাই